নির্মাণের মানদণ্ড। নমস্কাৰ, স্বাগতম মিডিয়া18ৰ ষ্টুডিঅ'ত প্ৰস্মিতা গোস্বামী। শিলচৰত এনফৰ্চমেণ্ট ইন্সপেক্টৰক গ্ৰেপ্তাৰ, কয়লা চিণ্ডিকেটত জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে ভৱ কাকতিক। মঙলবাৰে জেৰাৰ অন্তত গ্ৰেপ্তাৰ কৰে ভৱ কাকতিক। দীঘাৰ খাল গেটৰ দায়িত্বত আছিল ভৱ কাকতি। প্ৰবাদ জনাইছো এক গুৰুত্বপূৰ্ণ খবৰ, শিলচৰত এনফৰ্চমেণ্ট ইন্সপেক্টৰক কৰা হৈছে গ্ৰেপ্তাৰ, কয়লা চিণ্ডিকেটত জড়িত অভিযোগত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ভৱ কাকতিক। মঙলবাৰে জেৰাৰ অন্তত ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে ভৱ কাকতিক। দীঘাৰ খাল গেটৰ দায়িত্বত আছিল ভৱ কাকতি আৰু ইতিমধ্যে তেওঁক গ্ৰেপ্তাৰ কৰা হৈছে। বুধবাৰে ইতিমধ্যে তেওঁক জেৰা চলোৱা হৈছিল আৰু আজি তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। শিলচৰৰ পৰা কয়লা চিণ্ডিকেটৰ জড়িত অভিযোগত গ্ৰেপ্তাৰ কৰা হৈছে এনফৰ্চমেণ্ট ইন্সপেক্টৰ ভৱ কাকতিক। মঙলবাৰে চলিছিল জেৰা, তাৰপিছতে আজি তেওঁক ইতিমধ্যে গ্ৰেপ্তাৰ কৰা হৈছে। দীঘাৰ খাল গেটৰ দায়িত্বত আছিল ভৱ কাকতি। বৰাকৰ হৰ্ডিং কাণ্ডত চাৰিজনলৈ চমন মহানগৰ আৰক্ষীৰ। দিছপুৰ আৰু গীতানগৰ থানাত হাজিৰৰ নিৰ্দেশ। বি ডি ৱাই এফৰ মুখ্য উপদেষ্টা প্ৰদীপ দত্ত ৰায়কো চমন। বি ডি ৱাই এফৰ উপদেষ্টা ঋষিকেশ ডেক চমন দিছপুৰ আৰক্ষীৰ। বি ডি ৱাই এফৰ মুখ্য আহ্বায়ক কল্যাণব গুপ্তকো গীতানগৰ আৰক্ষী চমন। সদৌ বঙালী ছাত্ৰ যুৱ সন্থাৰ সভাপতি ৰাজু দেৱলৈ চমন জাৰি কৰিছে দিছপুৰ আৰক্ষীয়ে। দিছপুৰ আৰু গীতানগৰ থানাত হাজিৰ হোৱাৰ নিৰ্দেশ জাৰি কৰা হৈছে। অসমীয়া যি হৰ্ডিং আছিল তাত ইতিমধ্যেই তেওঁলোকে কোলাৰং খানি প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰিছিল, যাৰ ফলতে সমগ্ৰ ৰাজ্যজুৰি হৈছিল একে বিৰূপ প্ৰতিক্ৰিয়া। আৰু ইতিমধ্যে এই দুই ছাত্ৰ সংগঠনৰ নেতাক লৈ চমন জাৰি কৰিছে মহানগৰ আৰক্ষীয়ে। চাৰিজনলৈ ইতিমধ্যে চমন জাৰি কৰা হৈছে। আৰু ইতিমধ্যে আমি জনাওঁ যে যি কাণ্ড সংঘটিত হৈছে বৰাকত, সেই কাণ্ডক লৈ ইতিমধ্যে সমগ্ৰ ৰাজ্যতে প্ৰতিক্ৰিয়াৰ বিৰাজ কৰা পৰিলক্ষিত হৈছে। বৰাকত অসমীয়া ভাষাৰ পোষ্টাৰ কোলাৰং খনাৰ অভিযোগত দুজনক কৰা হৈছে গ্ৰেপ্তাৰ। বি ডি ৱাই এফৰ দুই সদস্যক গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে। সমৰ দাস আৰু ৰাজু দেৱ নামৰ দুজনক গ্ৰেপ্তাৰ কৰা হৈছে। বৰাক ডেমক্ৰেটিক যুৱ ফ্ৰণ্ট আৰু সদৌ বঙালী ছাত্ৰ যুৱ সন্থাই অসমীয়া ভাষাৰ পোষ্টাৰত কোলাৰং খান্দিছিল। মঙলবাৰে বি ডি এফৰ মুখ্য আহ্বায়ক প্ৰদীপ দত্ত ৰায়ক জেৰা কৰিছিল আৰক্ষীয়ে। ড্ৰাগছৰ বিৰুদ্ধে নগাঁও আৰক্ষীয়ে ধাৰাবাহিক সফল অভিযান চলাই অহাৰ সময়ছোৱাতে বুধবাৰে পুৱতি নিশা ৰহা আৰক্ষীয়ে আটক কৰিছে তিনি ড্ৰাগছ সৰবৰাহকাৰীক। পুৱতি নিশা ৰহা আৰক্ষীয়ে অভিযান চলাই চাপৰমুখ ৰেল ষ্টেচনৰ পৰা এগৰাকী মহিলাসহ তিনি ড্ৰাগছ সৰবৰাহকাৰীক আটক কৰিবলৈ সক্ষম হয়। জানিব পৰা মতে নগাঁৱৰ ধনিয়া ভেটিৰ ড্ৰাগছ সৰবৰাহকাৰীকেইটাই ডিমাপুৰৰ পৰা ৰেলেৰে ড্ৰাগছ সৰবৰাহ কৰি আহি থকা অৱস্থাতে চাপৰমুখ ৰেল ষ্টেচনত তিনিওকে আটক কৰিছে আৰক্ষীয়ে। ধৃত সৰবৰাহকাৰীকেইটা হৈছে ৰচিদুল হক, আইনুল হক আৰু চিতাৰা বেগম। ধৃত ড্ৰাগছ সৰবৰাহকাৰীটাৰ পৰা আৰক্ষীয়ে বুজন পৰিমাণৰ ড্ৰাগছ জব্দ কৰিবলৈ সক্ষম হৈছে। উল্লেখযোগ্য যে ডিমাপুৰৰ পৰা প্ৰায় এনেদৰে ৰেলেৰে ড্ৰাগছ সৰবৰাহ হৈ আহিছে। যোৰহাট সদৰ থানাত অঘটন, লকআপৰ ভিতৰত মৃত অৱস্থাত উদ্ধাৰ এজন অভিযুক্ত। মোবাইল চুৰিৰ অভিযোগত গ্ৰেপ্তাৰ কৰিছিল ছাবিৰ আনচাৰী নামৰ যুৱকজনক। লকআপৰ ভিতৰৰ শৌচাগাৰত চিপ লৈ ওলমি থকা অৱস্থাত উদ্ধাৰ কৰা হৈছে যুৱকজনৰ মৃতদেহ। নিশা উচ্চপদস্থ আৰক্ষী বিষয়া উপস্থিত হৈ তদন্ত আৰম্ভ কৰিছে। ঘটনাৰ তদন্তাধীশ পৰ্যায়ৰ তদন্তৰ ঘোষণা কৰা হৈছে। কোনোবাই জনাইছো যোৰহাট সদৰ থানাত ইতিমধ্যে অঘটন সংঘটিত হৈছে আৰু এইগৰাকী অভিযুক্ত ইতিমধ্যে মৃত অৱস্থাত লকআপৰ ভিতৰত উদ্ধাৰ কৰা হৈছে। কিন্তু কেনেদৰে তেওঁৰ মৃত্যু হ'ল সেয়া মুহূৰ্তলৈকে জানিব পৰা হোৱা নাই। শৌচাগাৰত চিপ লোৱা অৱস্থাত ওলমি থকা অৱস্থাত যুৱকজনৰ মৃতদেহ উদ্ধাৰ কৰা হৈছে আৰু ইতিমধ্যেই উচ্চপদস্থ আৰক্ষী বিষয়া ঘটনাস্থলীত উপস্থিত হৈছেগৈ আৰু দণ্ডাধীশ পৰ্যায়ৰ তদন্তৰ ঘোষণা কৰা হৈছে। চিপ লোৱা অৱস্থাত উদ্ধাৰ কৰালৈ চাই সেয়া আত্মহত্যা বুলি কোৱা হৈছে, যদিও যিহেতু মৰণোত্তৰ পৰীক্ষাৰ পিছতহে জানিব পৰা যাব কেনেধৰণে আচলতে মৃত্যু ঘটিল এইগৰাকী অভিযুক্তৰ। আজিও অব্যাহত মাতব্বৰী ৰাজ। প্ৰচলিত আইন ব্যৱস্থাক অংগুষ্ঠ প্ৰদৰ্শন কৰি ভয় ভাবুকিৰে এতিয়াও মাতব্বৰে বেদখল কৰি আহিছে সহস্ৰাধিক বিঘা চৰকাৰী ভূমি। চৰাঞ্চলৰ এইসকল স্বয়ম্ভূ মাতব্বৰে দৰিদ্ৰ কৃষকক প্ৰাণে মৰাৰ ভয় ভাবুকিৰে বলপূৰ্বকভাৱে লোকৰ কৃষিভূমি তেওঁলোকৰ দখল কৰিছে। এই ভূমি দখলৰ বিৰুদ্ধে মাত মাতিলে কৃষকসকল সন্মুখীন হয় মাতব্বৰৰ পাশৱিক অত্যাচাৰৰ। শেহতীয়াকৈ পোহৰলৈ আহিছে তেনে ঘটনা। পাঙেৰি চাপৰিৰ আহমদ আলী নামৰ মাতব্বৰটোৰ নেতৃত্বত উয়াহাব আলী, আজগৰ আলী, মজিবুৰ ৰহমান, নবী হুছেইন আৰু আব্দুল কায়ুমৰ অত্যাচাৰ বলি হৈ সমৰ আলী আৰু হৰমুজ আলীৰ লগতে কেইবাজনো কৃষকে ঘৰ বাৰী এৰি
পলায়ন করে আশ্রয় গ্রহণ করেছে এই ডিঙর খৈরামার নীতি। সমগ্র ঘটনার সন্দর্ভত ভুক্তভোগী কৃষকসকলে নগাঁও জেলার আরক্ষী অধীক্ষক আনন্দ মিশ্রক এক লিখিত অভিযোগ দাখিল করেছে। মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক চোরাঞ্চলের মাতব্যৰ বিষয়ে বিরুদ্ধে বিহিত ব্যবস্থা গ্রহণ করবলৈ করজোরে আহ্বান জানিয়েছে ভুক্তভোগী কৃষকসকলে। মাতব্যৰ হল এক নম্বর আহমদ আলী, দুই নম্বর ওহাব আলী, ওহাব আলী নবী, নবী হুসেন, কায়ুম, আসগর আলী, মজিবুর, সাইদুল, রফিকুল আরো ঢের আছে। তেনকে আরো যদি সিহতের কথা মতো যাওয়া নহয় চান্দা নিদিয়াতে রাতে গরু মল যাব, রাতে পিস্তল আহিব, আহি পেলা এনেকা অত্যাচার করব, অত্যাচারের ছুটত থাকিব নারি, কেস করে পার পোয়া নাই। এটা আরো সরকারত আমি বিহত অনুরোধ জানাইছো যে এটা আমার ন্যায় বিচার লাগে। থানাত কেস দি লাভ নাই, সিহতে টাকা পয়সা মাটি বেচা কিনা করে টাকা পয়সা লেনদেন করে থানাত সব হ্যাক করে দে। হ্যাঁ, কিমান কেস করিল থানাত, কিন্তু কোনো পার পোয়া নাই। রাইফল এতিয়াও তার অবাদত এতিয়াও রাইফল আছে। হ্যাঁ, নিজে দেখছি আহমদ ওহাব, এই আসগর আর এই মুজিবুর রহমান, আহমদ ডাঙর লোয়াটো, এইকিটা পিস্তল রাইফল লই বহি আছে একটা এই বগুর্গিয়া স্থলত। মঙ্গলের যমজ নবজাতক নির্দেশের এক ঘটনার নতুন মোড়। চুমকি হালদারে আসলে আত্ম অন্তঃসত্তাই নাছিল, পরিয়াল আর আত্মীয়র মানসিক আতিশয্যত সন্তান জন্ম দিয়া বলে প্রচার করেছে চুমকিয়ে। মঙ্গলদৈ অসামরিক চিকিৎসালয় চুমকিয়ে সন্তান প্রসব করার নাই কোনো তথ্য। আরক্ষীর সহায়ক চিকিৎসকে চুমকিক পরীক্ষা করার পোহরলে আহিছে সকল তথ্য। সন্তান জন্ম দিয়া নাছিল বলে অবশেষত স্বীকার করেছে চুমকিয়ে। পরিয়ালের লোকে সন্তান বিচারি আতিশয্য করাত আফাকির আশ্রয় লোবলগা হয়েছিল চুমকি হালদারে। সন্তান জন্ম নিদিলে শাহুয়েকে ঘরের বাহির করে দিম বলে ভাবুকি দিছিল চুমকিক। ভয়তে পেটত কাপড় মেরিয়ায় অন্তঃসত্তার ভাও ধরি আছিল মহিলাগুলি। 11 অক্টোবর চিকিৎসালয়ত ভর্তি হওয়া বলে কই পিছদিনা যমজ সন্তান জন্ম হওয়া বলে জানাইছে, যদিও চাবলৈ যাবলৈ দিয়া নাছিল সন্তানক। গৰাকী তেওঁৰ বোৱাৰীক হাৱালাৰ, তেওঁ কৈছিল যে তেওঁ প্ৰসৱ কৰাৰ পিছত তেওঁৰ সন্তানটো বিচাৰি পোৱা নাই বা কিবা হৈছিল, কোনোবাই লৈ গৈছে, এনেকুৱা ধৰণৰ কথা কৈছিল। কিন্তু শেহতীয়াকৈ আমি জানিব পাৰিছোঁ যে আচল হাৱালাৰ নামৰ মহিলাগৰাকী তেওঁ প্ৰসৱ কৰাই নাছিলে। আৰু যিটো হস্পিটেলতো আমি বিভিন্ন ৰেকৰ্ড চালোঁ, প্ৰসৱ কক্ষত আমি গ'লোঁ, তাত ৰেকৰ্ড থাকে, সেই ৰেকৰ্ডো আমি চালোঁ, সেই ৰেকৰ্ডখিনিও আমাৰ হাতত আছে, তাত তেওঁৰ কোনো ধৰণৰ তাত এণ্ট্ৰিয়ে নাই তেওঁৰ। তাৰোপৰি সেই স্থানৰ আমি যে ভিডিঅ' ফুটেজো আমি সংগ্ৰহ কৰিছোঁ, সেই তাৰিখৰ পৰা আমি ভিডিঅ' ফুটেজ ৰাখিছোঁ যিটো চি চি কেমেৰাত আবদ্ধ হয়, সেই ফুটেজো আমি লৈছোঁ, তাত কোনো তেওঁৰ এণ্ট্ৰিয়ে নাই। আৰু ওচৰৰ নাৰ্ছিংহোমতো আমি খবৰ কৰিছোঁ, ফুটেজ লৈছোঁ, ক'তো তেওঁৰ এণ্ট্ৰি নাই। শেহতীয়াভাৱে তেওঁ স্বীকাৰ কৰিলে হয় তেখেতে আচলতে গৰ্ভৱতী হোৱাই নাছিলে। যিগৰাকীয়ে গৰ্ভৱতী হৈছিল বুলি কৈছিলে তেওঁৰ বোৱাৰীগৰাকীৰ আচলতে তেওঁ গৰ্ভৱতী হোৱা নাছিল, আৰু মাতৃত্ব হোৱাৰ যিটো আশা, সপোন, আকাংক্ষা, সেইটোৰ কাৰণে তেওঁ এইখন কৰিলে। এখন বিশেষ বিয়া, বিয়া খাবলৈ হেতা ওপৰা বহু লোকৰ। শিৱসাগৰৰ নাথ গাঁৱত বুধবাৰে নিশা অনুষ্ঠিত হয় এই বিশেষ বিয়াখন। দৰাৰ নাম ব্ৰজ আৰু কইনা হৈছে বিজুলী। প্ৰকৃততে বিয়াখন ভেকুলী বিয়া। খৰাং বতৰৰ বাবে নাথ গাঁৱৰ কৃষকে মূৰে কপালে হাত দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। পানীৰ অভাৱত চিৰাল ফাট দিছে শিৱসাগৰৰ হাজাৰ হাজাৰ হেক্টৰ কৃষিভূমিয়ে। পানীৰ অভাৱতে নষ্ট হ'বলৈ ধৰিছে খেতি, আৰু এনে পৰিৱেশ দূৰ হোৱাৰ মানসেৰে লোকবিশ্বাস অনুসৰি ৰাইজে পাতিলে ভেকুলীৰ বিয়া। মা হালধিৰে নোৱাই ধুৱাই বিয়াৰ বাবে ৰাইজে সাজু কৰিলে দৰা কইনাক। পানী তুলি বিয়া নাম গাই গাঁৱৰ ৰাইজে ভোজ ভাত খাই সম্পন্ন কৰে অসমীয়া লোকাচাৰত চলি অহা এনে এখন বিয়া। সম্পূৰ্ণ অসমীয়া ৰীতি পৰম্পৰা পালন কৰি বৰুণ দেৱতা সন্তুষ্ট কৰিবলৈ পতা হ'ল এই বিয়াখন। চাৰি পাঁচ মাহ ধৰি বৰষুণ নাই, খেতি বাতি খৰাং হৈছে, এতিয়া ধান ওলাবৰ হ'ল, এতিয়ালৈকে বৰষুণ নাই। আমাৰ আগৰ দিনৰ পৰম্পৰা অনুসৰি ভেকুলীৰ বিয়া এখন আমি আয়োজন কৰিলোঁ। নাথ গাঁও সকলো ৰাইজ মিলি আজি আমি ভেকুলীৰ বিয়া পাতিলোঁ। আমি ভাবিছোঁ আগৰ পৰাও দেখি আহিছোঁ এনেকৈ ভেকুলী বিয়া পাতিলে বোলে বৰষুণ দিয়ে। ভাবিছোঁ এতিয়া চাগে আমি ভেকুলী বিয়া পাতিলোঁ যেতিয়া বৰষুণ হ'ব। যিটো মানে খৰাং পৰিস্থিতি, এতিয়া কাতি মাহ পৰ্যন্তকৈ আজিলৈকে বৰষুণ নাহিলে, আৰু যিটো গৰমৰ উৎপাদন মানুহ থাকিব পৰা নাই, তাৰ কাৰণে আমি এই নাথগাঁও সমূহ ৰাইজে একত্ৰিত হৈ আমি ভেকুলী বিয়া এখন আৰম্ভ কৰিলোঁ। ইতিমধ্যে আমাৰ ভেকুলী বিয়া সমাপ্ত হৈছে, যাতে এই ভেকুলী বিয়াৰ যোগেদি আমি ভগৱন্তৰ ওচৰত শ্ৰীচৰণত আমি প্ৰাৰ্থনা জনাইছোঁ, তেখেতে যাতে সোনকালে আমাৰ বৰষুণ দি আমাৰ নাথগাঁওবাসী উপকৃত কৰাৰ লগতে অসমৰ
সমূহ ৰাইজক এই ঠাণ্ডাৰ এটা খবৰ আমি নিজা বাতৰিৰ সময় হৈছে এটি বিৰতি। মই ব্যৱহাৰ কৰোঁ আটাইতকৈ সবল আৰু সতেজ চিমেণ্ট সূৰ্য চিমেণ্ট। সূৰ্য চিমেণ্ট অটুট ঘৰ অটুট অসম। উনিশ বাতৰিৰ পৰৱৰ্তী অংশলৈ আৰু এতিয়া আজি ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা। ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে উত্তৰ গুৱাহাটীৰ লক্ষ্মীশিলা মন্দিৰতো লক্ষ্মী পূজাক লৈ বিশেষ আয়োজন চলিছে। প্ৰায় 500 বছৰ গৰকা মন্দিৰৰ আছে বিশেষ মাহাত্ম্য। এটি শিলৰ ওপৰত নিজে নিজে গুজি উঠে ধান, ধান মৰি গজালি মেলে পুনৰ একে স্থানতে। এই অলৌকিক ঘটনাৰ বাবে দূৰ দূৰণিৰ ভক্তৰ সমাৱেশ ঘটে এই মন্দিৰলৈ। আজি দিনজোৰা ধৰ্মীয় সাংস্কৃতিক কাৰ্যসূচীৰে পূজা আৰাধনা চলিছে লক্ষ্মীশিলা মন্দিৰত। এই সন্দৰ্ভত উত্তৰ গুৱাহাটীৰ সংবাদদাতা ৰন্তু বৈশ্যৰ এক প্ৰতিবেদন আগবঢ়াইছোঁ। মই আজি উপস্থিত আছোঁ উত্তৰ গুৱাহাটী সমীপৱৰ্তী চাংখাৰীৰ লক্ষ্মীশিলা মন্দিৰ আৰু যিটো মন্দিৰৰ ছবি পোনে পোনে নিউজ18 দৰ্শকক মোৰ সতীৰ্থই দেখুৱাব। আচলতে 27 নং ৰাষ্ট্ৰীয় ঘাইপথৰ দাঁতিতে থকা এই মন্দিৰটো লক্ষ্মীশিলা মন্দিৰ আৰু ইয়াত এচলা শিল আছে। শিলচলাত প্ৰতি বছৰে স্বয়ংক্ৰিয়ভাৱে ধানৰ খেতি হয় আৰু নিজে নিজে সি মৰহি যায় আৰু পুনৰ সময়ত ধান ধান ধৰিবলৈ ধৰে, ধান লাগিবলৈ ধৰে। আৰু ক'ব লাগিব যে প্ৰায় 500 বছৰ পুৰণি এই মন্দিৰটোৰ এই অতিলৌকিক কাহিনীটোৰ কি আন্তৰালত কি ৰহস্য আছে আজিলৈকে উদ্ঘাটন হোৱা নাই আৰু এটা অলৌকিক ঘটনা হিচাপে পৰিগণিত হৈ আছে। আৰু ইয়াকে ইয়াৰে আধাৰতে লক্ষ্মী পূজা প্ৰতিবছৰে আয়োজন হৈছে, এইবেলিও আয়োজন হৈছে আৰু বৃহৎ আয়োজন আহিছে এই লক্ষ্মীশিলা মন্দিৰত। ইয়াৰে কৰ্মকৰ্তাসকল আছে, মই পোনে পোনে জানিব বিচাৰিম কি ক'বটো কি আছিল কি হয়। ইয়াত আচলতে লক্ষ্মীশিলত আজি বহুত দিনৰ পৰাই ইয়াত আমাৰ যেতিয়া আমি 500-600 বছৰ আগৰ পৰাই এই লক্ষ্মীশিলৰ ওপৰত সময়ে সময়ে বাৰিষা এই ছিজন হোৱাৰ লগে লগে ধানক ধান গজে, আকৌ মৰে, আকৌ ছিজন হোৱাৰ লগে লগে আকৌ ধান গজে। তেতিয়াৰ পৰা এই লক্ষীশিলটোক আমি লক্ষ্মীমাই আশীৰ্বাদ পুষ্ট এই হেৰিটোৰ ঐতিহ্যৰ মন্দিৰ এতিয়া মন্দিৰ হিচাপে গঢ় লৈছে আৰু ইয়াতে গোটেই ৰাইজে অহৰহ সদায় প্ৰাৰ্থনা অৰ্চনা কৰি আছে। সেয়েহে আজিও এই বিশেষ দিনটোত আমি এই অনুষ্ঠানটো পাতিবলৈ পাই ধন্য মানিছোঁ আৰু গোটেই ৰাইজকো আমি আহ্বান জনাইছোঁ, আহক আমাৰ এই মন্দিৰটো ঐতিহ্য মন্দিৰৰ মন্দিৰটো আৰু অলপ মানে বেছি ঐতিহ্য মন্দিৰ কৰক, সুন্দৰ কৰক, ভাল লাগিব আমাৰ। আজি কেনেধৰণৰ কাৰ্যসূচী আছে? আজি তাৰমানে ৰাতিপুৱাৰ পৰা আমি পুৰণা মন্দিৰটোৰ পৰা আমি নতুন মন্দিৰৰ মন্দিৰটো প্ৰতিস্থাপন কৰিলোঁ। তাৰমানে আমি ৰাইজে লগ লাগি ইয়াৰ পৰা ৰাতিপুৱা 8টা বজাত মন্দিৰটো নতুন মন্দিৰত প্ৰতিমা স্থাপন কৰিলোঁ। তাৰপিছত এতিয়া ৰাইজে বৃহৎ ৰাইজৰ সমাগম আৰু ইতিমধ্যে আপোনালোকে গমেই পাইছে, আমাৰ সম্পাদক মহোদয়ে ক'লে মুণ্ডলসকলে যে আমাৰ ইয়াত এটা ঐতিহ্য আছে যে শিলটোৰ ওপৰত ধান নিজে নিজে হয় আৰু নিজে নিজে মৰি যায়। আৰু সেই সময়ত আমি কোনো ইয়াতে হেৰি কৰিব নালাগে, নিজে নিজে হয়, নিজে নিজে মৰি যায়। তাৰপিছত আমাৰ ৰাইজে আজিৰ দিনটোত লক্ষ্মী পূজা হিচাপে সমাগম ৰাইজৰ সমাগম লৈ আমি লক্ষ্মী পূজা পালন কৰোঁ। ধন্যবাদ। প্ৰায় 500 বছৰ পুৰণি বুলি খ্যাত এই লক্ষ্মীশিলা মন্দিৰ কি ক'ব? এইটোতো আমি জনাত 500 বছৰ পুৰণা হয় লক্ষ্মী মন্দিৰটো আৰু ইয়াতে এই যিটো মাহত্বৰ কথা আমাৰ দুজন ব্যক্তিয়ে কৈ গ'ল এইটো চিৰসত্য। এইটো আচৰিত, আপুনি যেতিয়া আমাৰ মানে আহুধান হয়, আহুধান নিজে নিজে গজে, আহুধানটো মৰি যায়, তাৰপিছত শালি ধান হয়, এই শালি ধান হোৱাৰ পিছত আমাৰ এই মন্দিৰতে ধানটো তাত পৰি পেলাই মৰি যায়। গতিকে আল্টিমেটলি ইয়াতে যিমানখিনি মানুহ আহে এই অঞ্চলৰ ভক্তবান ৰাইজে চবে কাতি মাহ আৰু মাঘ মাহত আমাৰ এই মন্দিৰত তাৰমানে যথেষ্ট ভক্তৰ সমাগম হয়। আজিৰ ধনৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মী পূজা। নিজৰ ঘৰ, পৰিয়াল আৰু সমাজখনৰ শ্ৰীবৃদ্ধি কামনা কৰি লক্ষ্মীদেৱীক মাংগলিক ৰীতি নীতিৰে ঘৰে ঘৰে পূজা অৰ্চনা কৰা হ'ব। ঘৰখনলৈ মংগল কঢ়িয়াই আনে তাৰ কামনাৰে লক্ষ্মীদেৱীক পূজা অৰ্চনা কৰা হ'ব। ৰাজ্যৰ ভিন্ন প্ৰান্তৰ লক্ষ্মী মন্দিৰতো কোভিড বিধি মানি পূজাৰ আয়োজন কৰা হৈছে। আনহাতে গুৱাহাটী মন্দিৰৰ মহানগৰীৰ বিভিন্ন লক্ষ্মী মন্দিৰত পূজাৰ আয়োজন কৰা হৈছে। বজাৰত উপলব্ধ হৈছে লক্ষ্মী পূজাৰ বিভিন্ন সা সামগ্ৰী। আৰু এই মুহূৰ্তত মিছামাৰীলৈ গৈছোঁ হৰেণ ভূমিজ আছে আমাৰ সৈতে পোনপটীয়া সম্প্ৰচাৰত। হৰেণ, আমি আপোনাৰ কাষলৈ আহিছোঁ আৰু যিহেতু আজি লক্ষ্মী পূজা, গতিকে মিছামাৰীত কেনেধৰণৰ লক্ষ্মী পূজাৰ আয়োজন চলিছে আপোনাৰ পৰা অধিক জানিব বিচাৰিম। নিশ্চয়কৈ ৰশ্মিতা, আজি লক্ষ্মী পূজা, ৰাজ্যজুৰি লক্ষ্মী পূজাক লৈ ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে। ধন ঐশ্বৰ্যৰ অধিষ্ঠাত্ৰী দেৱী লক্ষ্মীক আজি আৰাধনা কৰা হ'ব। নিজৰ ঘৰখনক মংগল কামনাৰ্থে আজি লক্ষ্মী দেৱীক আৰাধনা কৰা হ'ব। মিছামাৰীতো লক্ষ্মী পূজা আয়োজনৰ ব্যাপক উৎসাহ পৰিলক্ষিত হৈছে আৰু মই বৰ্তমান উপস্থিত আছোঁ মিছামাৰীৰ চাৰিদুৱাৰ চাহ বাগিচাত। এই চাৰিদুৱাৰ চাহ বাগিচাৰ যি লক্ষ্মী মন্দিৰ আছে, লক্ষ্মী মন্দিৰ, এই মন্দিৰত প্ৰতি বছৰৰ দৰে এই বছৰো লক্ষ্মী
পূজা আয়োজনের প্রস্তুতি প্রায় সম্পূর্ণ হয়ে উঠিছে। আর পোনে পোনে মানে দেখাব বিচারিছো ইয়াতে লক্ষ্মী পূজা আয়োজনের কেনে ধরনের প্রস্তুতি চলিছে। এনে ধরনে এয়া হয়েছে চারিদুয়ার চাহ বাগিচার যে লক্ষ্মী মন্দির, লক্ষ্মী মন্দির প্রাঙ্গণের দৃশ্য। ইয়াতে সন্ধ্যা ভাগর পর লক্ষ্মী পূজা অনুষ্ঠিত হব। প্রতি বছরের দরে এই বছরও এই মন্দিরত লক্ষ্মী পূজা আয়োজন করা হয়েছে। আর লক্ষ্মী পূজার লগত সংগতি রাখি ইয়াতে সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে। কোভিড প্রটোকল মানি ইয়াতে 9 বজার পূর্বে ইয়াতে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হব। আমি দেখাইছো এয়া হয়েছে মিছামারির চারিদুয়ার যে চাহ বাগিচার দৃশ্য। এই চাহ বাগিচাখনত এই যে লক্ষ্মী মন্দির আছে, এই লক্ষ্মী মন্দিরত প্রতি বছরে ইয়াতে লক্ষ্মী পূজা অনুষ্ঠিত হয়। আর ব্যতিক্রম এইবারও ইয়াতে লক্ষ্মী পূজা আয়োজন করেছে। আর ইয়াতে সাংস্কৃতিক অনুষ্ঠানেরও আয়োজন করেছে। সন্ধ্যার ভাগত ইয়াতে সাংস্কৃতিক অনুষ্ঠান অনুষ্ঠিত হব। কোভিড প্রটোকল মানি ইয়াতে সাংস্কৃতিক অনুষ্ঠানের আয়োজন করা হয়েছে লক্ষ্মী পূজার লগত সংগতি রাখি। মই কথা পাতিব বিচারিম ইয়াৰে আয়োজক সমিতি সকলের সৈতে। চাহ বাগিচা 21 নম্বর লাইনত আমি প্রত্যেক বছর এবছরও কোভিড প্রকল্প মানি আমি লক্ষ্মী পূজা আয়োজন করছো। আর লক্ষ্মী পূজার লগত সংগতি রাখি এখন সাংস্কৃতিক সন্ধ্যাও অনুষ্ঠান আয়োজন করছো। এইটো আমি সরকারে আইন যে নিয়ম বান্ধি দিয়া মতে আমি 10টা বজাত আমি 8টাত আরম্ভ করি আর 10টালে থাকবো। প্রথমতে 4টার পূজা আরম্ভ হব। তারপর 4টার পিছত পূজা শেষের পিছত আমার যেহেতু সাংস্কৃতিক সন্ধ্যা রাখা হয়েছে আয়োজন করা হয়েছে সেইটো আরম্ভ করা হব ডাইরেক্টলি। কোভিড প্রটোকল তো অবভিয়াসলি মানা হব। সাংস্কৃতিক অনুষ্ঠান আয়োজন করা হয়েছে, হয় হয়, কেইটা বজার পর আরম্ভ হব? আপনার 8টার পর আরম্ভ হব, হয়, আর 10টা সমাপ্ত হব, হয়। নিশ্চয়কৈ মই পুনৰ দেখুৱাম এয়া হৈছে মিছামাৰীৰ যি চাৰিদুৱাৰ চাহ বাগিচাৰ দৃশ্য। ইয়াতে লক্ষ্মী পূজাৰ লগত সংগতি ৰাখি এক সাংস্কৃতিক কাৰ্যসূচীৰো ইয়াতে আয়োজন কৰা হৈছে। প্ৰতি বছৰে ইয়াতে কোভিড প্ৰটকল মানি ইয়াতে এনেধৰণে কাৰ্যসূচী অনুষ্ঠিত কৰা হয়। আৰু ব্যতিক্ৰম এইবাৰো এই যি চাৰিদুৱাৰ চাহ বাগিচা আছে মিছামাৰীৰ, এই চাৰিদুৱাৰ চাহ বাগিচাত ইয়াতে লক্ষ্মী পূজা আয়োজন কৰা হৈছে। আৰু এনেধৰণে ঢাক ঢোলৰ শব্দত মুখৰিত হৈ পৰিছে এই লক্ষ্মী মন্দিৰ প্ৰাংগণ। হয়, নিশ্চয়কৈ মিছামাৰীৰ পৰা তেওঁ দেখুৱালে যে কেনেদৰে আচলতে মন্দিৰ প্ৰাংগণত এক আধ্যাত্মিক পৰিৱেশ বিৰাজ কৰা পৰিলক্ষিত হৈছে। আৰু হয়তো বিভিন্ন ভক্তমান ৰাইজৰ আগমন ঘটিছে মিছামাৰীৰ এই মন্দিৰলৈ। হয় হরেন, আমি আপনার ধন্যবাদ জানাইছো এই মুহূর্তত। আর দেখবলে পাওয়া গেছে যে এনেদরে আসলে মন্দির সমূহতো পূজা পার্বণ আরম্ভ হয়েছে সমান্তরভাবে, যেহেতু নৈবেদ্যভাবে বাজারত আমি দেখাইছিল পুয়ার ভাগরপরা কেনেদরে গ্রাহকের ভিড় হওয়া পরিলক্ষিত হয়েছে। সকলে নিজের ঘরত লক্ষ্মীর আগমনের এনেদরে প্রস্তুতি চলাইছে যেহেতু আজি লক্ষ্মী পূজার, তারবাবে পূজার আয়োজন করেছে সমগ্র রাজ্যবাসীয়। আর এর সময় হয়েছে মিডিয়া18-র পর এটা বিদায় লওয়ার। নমস্কার। মই ব্যবহার করো আটাইতকৈ সবল আর সতেজ সিমেন্ট সূর্যা সিমেন্ট। সূর্যা সিমেন্ট, অটুট ঘর, অটুট অসম।